নিশা ডুমডুমা ধুমুহাৰ তাণ্ডৱ মঙলবাৰে নিশা অহা এজাক ধুমুহা শিলাবৃষ্টিয়ে ধ্বংসলীলা চলালে ডুমডুমা অঞ্চলত ধুমুহাত কেইবাটাও বাসগৃহৰ বিস্তৰ ক্ষতিসাধন ৰাজপথত বাগৰি পৰিল কেইবাজোপা গছ ব্যাহত হৈ পৰে যাতায়াত ঠায়ে ঠায়ে বিদ্যুতৰ তাঁৰ ছিগি পৰাত ব্যাহত হৈ পৰে বিদ্যুৎ সেৱা ৰূষ্ট প্ৰকৃতিৰ তাণ্ডৱলীলাত ধ্বংসলীলা বহু ঘৰ দুৱাৰ ভাঙি তচনচ কৰিলে বিদ্যালয় গৃহৰ তিনপাত চালি উৰুৱাই নিলে বিধ্বংসী ধুমুহাই মঙলবাৰে নিশাৰ ভাগত অহা এইজাক ধুমুহা শিলাবৃষ্টি ধ্বংসলীলা চলালে ডুমডুমা অঞ্চলত কেইবাটাও বাসগৃহৰ বিস্তৰ ক্ষতিসাধন হয় ৰাজপথত বাগুৰি পৰিল বৃহৎ বৃহৎ গছ ব্যাহত হৈ পৰে যাতায়ত ঠায়ে ঠায়ে বিদ্যুতৰ তাঁৰ ছিঙি পৰাত বিদ্যুৎ সেৱা বিঘ্নিত হৈ পৰে গোচাইগাঁৱত নিশা বিধ্বংসী অগ্নিকাণ্ড বিশখনতকৈও অধিক ব্যৱসায়িক প্ৰতিষ্ঠানত লাগিল জুই কাপোৰ ঔষধকে ধৰি কেইবাখনো ব্যৱসায়িক প্ৰতিষ্ঠান সম্পূৰ্ণৰূপে জ্বলি চাৰখাৰ হৈ যায় এই বিধ্বংসী অগ্নিকাণ্ডত এই অগ্নিকাণ্ডত কোটিৰো অধিক সম্পত্তিৰ ক্ষতিসাধন হৈছে তিনিখন অগ্নি নিৰ্বাপক বাহনে জুই নিৰ্বাপনৰ চেষ্টা চলাই শ্বৰ্ট চাৰ্কিটৰ ফলত জুই লগাৰ সন্দেহ কৰা হৈছে গোচাইগাঁৱত দুখনেই অগ্নি নিৰ্বাপকৰ বাহন থকাত ক্ষোভ প্ৰকাশ কৰে ৰাইজে প্রতিখ দোকানগীক বিশ কই টাকা ক্ষতিপূরণের দাবি উত্থাপন করেছে ভুক্তভোগী ব্যবসায়ীস বিশনকো ব্যবসায়িক প্রতিষ্ঠান জুই লাগিছে কিন্তু গোসাইগাঁওত আছে মাত্র দুখন অগ্নি নির্বাপকর বাহন আর অবশেষত আন এখন বাহন মুঠ আঠান বহনে কেবা ঘণ্টা জোরা প্রচেষ্টার অন্তত জুই নির্বাপন করবলে সক্ষম হয় কিন্তু ইতিমধ্যেই জলি সারখার হৈ যায় কাপুর ঔষধকে ধরে কেবাক্ষো ব্যবসায়িক প্রতিষ্ঠান কেবা কোটি টাকার সম্পত্তি বিনষ্ট হয়েছে এই অগ্নিকাণ্ডত পোন্ধৰ বিশটামান ব্যৱসায় প্ৰতিষ্ঠান আৰু পিছফালে মানুহৰ থকা ঘৰ আছিল সেইবিলাক ভূস্মীভূত হ'ল অলৰেডি কোটি টকীয়াৰ সম্পত্তি ভূস্মীভূত হ'ল আৰু এয়া মানুহৰ জীৱনৰ প্ৰতি ভাবুকি আহিছে থকা ঘৰো আছে উজনিৰ পাঁচ লোকসভা সমষ্টিত হৈ যোৱা নিৰ্বাচনক লৈ মঙলবাৰে ৰাজ্যিক বিজেপিৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হয় পৰ্যালোচনা বৈঠক মুখ্যমন্ত্ৰীৰ উপস্থিতিত অনুষ্ঠিত হোৱা বৈঠকত ভাগ লয় প্ৰথম পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হৈ যোৱা সংসদীয় সমষ্টিত তেত্ৰিশগৰাকী বিজেপি বিধায়কে প্ৰতিজন বিধায়কৰ পৰা বুথ পৰ্যায় পৰ্যন্ত ভোটদানৰ খতিয়ান ললে মুখ্যমন্ত্ৰীয়ে উল্লেখযোগ্য যে মুখ্যমন্ত্ৰীৰ ব্যস্ততাৰ বাবে দুবাৰকৈ পিছুৱাবলগীয়া হৈছিল এই গুৰুত্বপূৰ্ণ পৰ্যালোচনা বৈঠক বৈঠকৰ অন্তত মুখ্যমন্ত্ৰীৰ দাবী হৈ যোৱা পাঁচটা সমষ্টিত আটাইকেইখন আসনতে বিজেপিয়ে জয়লাভ কৰিব মুখ্যমন্ত্ৰীয়ে কলে কংগ্ৰেছৰ ঘাটি হিচাপে পৰিচিত নগাঁও আৰু কৰিমগঞ্জ সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ অন্তত দুয়োটা সমষ্টিতেই বিজেপিয়ে জয়লাভ কৰিব বুলি প্ৰতিান হৈছে লগতে কংগ্ৰেছক আক্ৰমণ কৰি কলে দেশত কংগ্ৰেছৰ বাবে ভোটদানৰ সংখ্যা কমিছে কিন্তু অসমত ভোটদানৰ সংখ্যা বাঢ়িছে প্ৰথম পৰ্যায়ত নিৰ্বাচন শেষ কৰিব আৰু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন শেষ কৰিব তেওঁলোকক আমি তৃতীয় পৰ্যায়ৰ সমষ্টিবিলাকত কাম কৰিবৰ কাৰণে পঠিয়াম আজি তেওঁলোকৰ দায়িত্ববিলাক আমি বুজাই দিলোঁ যে আপোনালোকে এতিয়া ৰেষ্ট ল'ব নালাগে যিহেতু সাত তাৰিখলৈকে অসমত ইলেকশ্যন থাকিব গতিকে গুৱাহাটী কোকৰাঝাৰ ধুবুৰী আৰু বৰপেটাত আপোনালোকে কাম কৰক ছাব্বিছ তাৰিখৰ পৰা আমাৰ ফাৰ্ষ্ট ফেজৰ গোটেই টিমটোৱে এই থাৰ্ড ফেজৰ সমষ্টিবিলাকত সোমাই গ'ল তেনেকৈ ছেকেণ্ড ফেজতো যাৰ ইলেকশ্যন চলি আছে তেওঁলোককো আমি ৰেডি কৰি ৰাখিছোঁ ইলেকশ্যন চেজ হোৱাৰ পিছদিনাখনেই তেওঁলোকে সাতাইছ তাৰিখে নতুন দায়িত্বপ্ৰাপ্ত স্থানলৈ তেওঁলোক গুচি যাওক যি হ'ব হ'লেও ই ভি এমতো বন্ধ হৈয়ে গ'ল মই টুইটাৰত দি দিলোঁ যে পাঁচটাৰ ভিতৰত পাঁচটা জিকিম এতিয়া আপোনালোকে মোক আকৌ ডিব্ৰুগড়ত কি হ'ব যোৰহাটত কিয় পাঁচটাৰ ভিতৰততো ডিব্ৰুগড়ো আছে যোৰহাটো আছে মই যেতিয়া ৰাজহুৱাভাৱে ফাইভ আব্লিক ফাইভ দি দিলোঁ চিফ মিনিষ্টাৰ এজনে যিহেতু পাঁচটাৰ ভিতৰত পাঁচটাই জিকিম বুলি দি দিলোঁ এতিয়া মোত মইতো আৰু কথাটো বদলাব নোৱাৰোঁ হয় মই শুদ্ধ হ'ম নহয় মই অশুদ্ধ হ'ম কিন্তু মই জানাত পাঁচটাৰ ভিতৰত পাঁচটাই আমি জিকিম এতিয়া ডিব্ৰুগড় বেলেগে যোৰহাট বেলেগে তেজপুৰ বেলেগে সেইটো উত্তৰটো দি কি লাভ হ'ব পাঁচটাততো চবেই পৰে আমাৰ প্ৰত্যাহ্বান একো নাই এঘাৰটা চিটত আমি জিকিবলগীয়া আছিল আমি জিকি গ'লোঁ বা জিকিম দুটা চিটত কেম্পেইন চলোঁতে চলোঁতে সম্ভাৱনা ওলাই আহিলে এতিয়া আমি প্ৰচেষ্টা কৰিছোঁ যে নগাঁও আৰু কৰিমগঞ্জতো আমি জিকোঁ আজিৰ গধূলিলৈকে পৰিৱেশটো জিকাৰ পৰিৱেশ ইলেকশ্যনৰ ভোট দিয়াৰ পিছত গম পাম যে আমি জিকিলোঁ নে হাৰিলোঁ কিন্তু আমাৰ যিটো এঘাৰটা টাৰ্গেট তাত ক'তো লৰফৰ নহয় এক্সট্ৰা তেৰলৈকে আমি যাব পাৰিম নেকি তাৰ এটা আজি কম্পিটিশ্যন চলি আছে গতিকে হৈ যোৱা সমষ্টিত মই আপোনালোকক ক'ব পাৰিম কিন্তু নোহোৱা সমষ্টিত ভোট নোহোৱালৈকে মই এইটো কথা ক'ব নোৱাৰোঁ যে নগাঁৱত জিকিলোঁৱেই কৰিমগঞ্জত জিকিলোৱেই কিন্তু আপুনি যদি মই কয় ডিফুত জিকিলোঁৱেই নেকি জিকিলোঁ দৰং ওদালগুৰিত জিকিলোঁৱেই নেকি জিকিলোঁ আপুনি যদি মোক আমাৰ হাতত শিলচৰ জিকিলোঁ নেকি আমি হাণ্ড্ৰেড পাৰ্চেণ্ট জিকিলোঁ কৰিমগঞ্জ আৰু নগাঁৱত সম্ভাৱনা উজ্জ্বল কিন্তু অহা ছাব্বিছ তাৰিখে বেলটত ভোটটো নপৰালৈকে আমি ইমানেই কৈ থাকিম যে আমাৰ সম্ভাৱনা উজ্জ্বল তাৰপিছত ইফালে যোৰহাট আৰু কাজিৰঙা সমষ্টিত জয় নিশ্চিত বিজেপিৰ এই ভাষ্য মন্ত্ৰী অজন্তা নেওগৰ যোৰহাটৰ লগতে কাজিৰঙাত বিজেপিৰ প্ৰাৰ্থী দুগৰাকীয়ে দুই লাখৰো অধিক ব্যৱধানত জয়ী হ'ব বুলি জনালে মন্ত্ৰীগৰাকীয়ে পৰ্যালোচনা বৈঠকত মুখ্যমন্ত্ৰীক নিৰ্বাচনত খতিয়ান দিবলৈ আহোঁতে কংগ্ৰেছৰ বুথত মানুহেই নাই বুলি সাংবাদিকক ক'লে মন্ত্ৰী অজন্তা নেওগে ছেভেণ্টি পাৰ্চেণ্ট জেগাবিলাকতে মানুহবিলাকে কৈছে এতিয়া মোৰ সমষ্টিত মই থাৰ্টি পাৰ্চেণ্ট তেওঁলোকৰ টেবুল আছে টেবুল দেখা নাই মই গোটেইখিনি গোলাঘাট জিলাও ঘূৰিছোঁ যোৰহাটত গ'লোঁ কিতাপৰ ষ্টাবো গৈছোঁ তাতো তেওঁলোকৰ টেবুল দেখা নাই মানুহ দেখা যোৰহাটটো মই দেখিছোঁ আৰু কাজিৰঙাটো মই দেখিছোঁ মই নিজে প্ৰায় এশটামান পুল মই চাইছিলোঁ টেবুল গৈ পেলাই কিমানমান ঋণ লোৱাৰ সম্ভৱ ঋণটো মই কৈছোঁ দুই লাখৰ বেছি হ'ব দুইটা দুইটাতে ভালকৈ ভালকৈ জিকিব আৰু তেওঁলোকৰ কংগ্ৰেছৰ মই টেবুল দেখা নাই টেবুল দেখা নাই মানুহ দেখা নাই আপোনাকো চাগে ইনফৰ্মেশ্যন পাইছে তেনেকুৱা ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান স্ট্রং মানে মাইথান স্টিল আজি নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ অন্তিমটো দিনৰ প্ৰচাৰ অভিযান দ্বিতীয় পৰ্যায়ৰ ভোটযুদ্ধৰ অন্তিম প্ৰচাৰ অভিযান নগাঁও মঙলদৈ লোকসভা সমষ্টিত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে খানাপাৰ পৰা হেলিকপ্তাৰেৰে উৰা মাৰিলে মুখ্যমন্ত্ৰীয়ে দলগাঁও অভিমুখে উৰা মাৰিলে মুখ্যমন্ত্ৰী ডঃ শৰ্মাৰ হেলিকপ্তাৰ পাঁচখনকৈ জনসভাত আজি অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে সুৰেশ বৰা আৰু দিলীপ শইকীয়াৰ হৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী ডঃ শৰ্মাই খানাপাৰ পৰা আগবঢ়াম আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰ দাসৰ প্ৰতিবেদন দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ আজি অন্তিমটো প্ৰচাৰ দিন আৰু এই মুহূৰ্তত খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰৰ পৰা নিউজ এইটিনৰ দৰ্শকসকলক দেখুৱাইছোঁ যে মুখ্যমন্ত্ৰীগৰাকীৰ এই মুহূৰ্তত হেলিকপ্তাৰ উৰিব আৰু প্ৰথমে যদি কোৱা হয় তেতিয়াহ'লে প্ৰথমে নগাঁও আৰু তাৰপিছত মঙলদৈ দুটাকৈ লোকসভীয় সং সমষ্টিত আজি তেওঁ প্ৰচাৰ অভিযান চলাব আৰু মুঠ পাঁচখনকৈ জনসভাত তেওঁ আজি অংশগ্ৰহণ কৰিব প্ৰথমে নগাঁও লাহৰিঘাট আৰু তাৰপিছত যদি চোৱা যায় দিলীপ শইকীয়াৰ সমৰ্থনত মঙলদৈ লোকসভা সমষ্টিৰ কেইবাটাও স্থানত তেওঁ আজি প্ৰচাৰ অভিযানত তেওঁ অংশ ল'ব আৰু গুৱাহাটীৰ খানাপাৰাৰ পৰিৱেশ দেখুৱাইছোঁ আৰু এই মুহূৰ্তত তেওঁৰ হেলিকপ্টাৰ উৰিব প্ৰথমে নগাঁও অভিমুখে নগাঁৱৰ বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ সমৰ্থনত তেওঁ আজি প্ৰচাৰ অভিযানত নামিব আৰু বিগত সময়ত যদি চাওঁ তেতিয়াহ'লে তেওঁ দ্ৰুত গতিত দৈনিক যদি চোৱা যায় তেতিয়াহ'লে সাতৰ পৰা আঠখনকৈ জনসভাত তেওঁ অংশ লৈছে আৰু যোৱাকালি সংখ্যালঘু অঞ্চলতো তেওঁ প্ৰচাৰ অভিযান চলোৱা দেখিবলৈ পোৱা গৈছিল আৰু আজিৰ দিনতো তেওঁ যিহেতু অন্তিমটো প্ৰচাৰ দিন আৰু বিয়লি পাঁচ বজালৈ আজি প্ৰচাৰ চলিব আৰু তেনে সময়তে বিজেপিৰ ষ্টাৰ কেম্পেইনাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত নগাঁও অভিমুখে তেওঁ ৰাওনা হ'ব আৰু লাহৰিঘাট তাত মন্ত্ৰী পীয়ুষ হাজৰিকাকে ধৰি কেইবাগৰাকীও সতীৰ্থ মন্ত্ৰী প্ৰাৰ্থীগৰাকীৰ সহযোগত তেওঁ প্ৰচাৰত অংশ ল'ব তাৰপিছত হেলিকপ্তাৰ পোনে পোনে ৰাওনা হ'ব মঙলদৈ অভিমুখে আৰু মঙলদৈত মুঠ পাঁচখনকৈ জনসভাত তেওঁ অংশ ল'ব কমলপুৰ ঠিক একেদৰে চিপাঝাৰ আৰু মঙলদৈ দলগাঁও মুঠ চাৰিটা বিধানসভা সমষ্টিৰ তেওঁ আজি অংশ ল'ব প্ৰচাৰ অভিযানত আৰু এই মুহূৰ্তত খানাপাৰাৰ পৰা পৰিৱেশ দেখুৱাইছোঁ মুখ্যমন্ত্ৰীগৰাকীৰ হেলিকপ্তাৰ প্ৰায় সাজু হৈছে আৰু তেওঁৰ হেলিকপ্টাৰ প্ৰথমে পুনৰ কৈছোঁ যে উৰা মাৰিব প্ৰথমে নগাঁও আৰু প্ৰাৰ্থীৰ সুৰেশ বৰাক লগত লৈ তেওঁ নগাঁও লাহৰিঘাট নগাঁৱৰ আন দুটা প্ৰান্তত তেওঁ প্ৰচাৰ অভিযানত অংশ ল'ব গতিকে আজি অন্তিমটো দিন দ্বিতীয় পৰ্যায়ৰ লোকসভাৰ নিৰ্বাচনৰ ভোটগ্ৰহণৰ আৰু তাৰ লগে লগে যদি চোৱা যায় বা তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে এক প্ৰকাৰ বিজেপি সাজু হৈ উঠিছে গতিকে একেদৰে আমি যদি চাওঁ তৃতীয় পৰ্যায়ত নলবাৰী কোকৰাঝাৰ বৰপেটা আৰু গুৱাহাটী লোকসভা সমষ্টি গতিকে তাৰপিছত তেওঁ পুনৰ এইদৰে অভিযানত নমা দেখিবলৈ পোৱা যাব গতিকে আমি খানাপাৰাৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ দৰ্শকসকলক য'ত মুখ্যমন্ত্ৰীগৰাকীৰ হেলিকপ্তাৰ প্ৰায় সাজু হৈছে দ্বিতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ আজি অন্তিম দিন বিয়লি পাঁচ বজাত অন্ত পৰিব প্ৰচাৰ অভিযানৰ ছাব্বিছ এপ্ৰিলত পাঁচটা সমষ্টিক্ৰমে নগাঁও ডিফু দৰং ওদালগুৰি কৰিমগঞ্জ আৰু শিলচৰত হ'ব ভোটগ্ৰহণ অন্তিম দিনটোত বিশেষকৈ নগাঁও লোকসভা সমষ্টিত প্ৰচাৰ চলাব ৰথী মহাৰথীয়ে মৰিগাঁও বিধানসভা সমষ্টিৰ লাহৰিঘাটত বিজেপিৰ প্ৰাৰ্থী সুৰেশ বৰাৰ হৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ইয়াৰ সমান্তৰালভাৱে জাগিৰোড বিধানসভা সমষ্টিত সুৰেশ বৰাৰ হৈ প্ৰচাৰ চলাব বিজেপিৰ তাৰকা প্ৰচাৰক মন্ত্ৰী পীযুষ হাজৰিকাই ইয়াৰ উপৰি জাগিৰোডত এ আই ডি এফ দলৰ প্ৰাৰ্থী আমিনুল ইছলামৰ হৈ প্ৰচাৰ চলাব এ আই ডি এফ প্ৰধান বদৰুদ্দিন আজমলে আজি অন্তিমটো দিনৰ প্ৰচাৰ অভিযান দ্বিতীয় ভোটযুদ্ধৰ অন্তিম দিনৰ প্ৰচাৰ অভিযানত ৰথী মহাৰথীসকলে ইতিমধ্যে নামি পৰিছে প্ৰচাৰ অভিযানত মৰিগাঁৱৰ পৰা আমাৰ সাংবাদিক পৱনজ্যোতি ডেকাৰ সৈতে সংযুক্ত হৈছোঁ পোনপটীয়া সম্প্ৰচাৰত পৱন আজি লাহৰি ঘাটত মুখ্যমন্ত্ৰীৰ প্ৰচাৰ আছে মন্ত্ৰী পীযুষ হাজৰিকাৰো প্ৰচাৰ আছে ধাৰাবাহিক প্ৰচাৰ অভিযান চলাই গৈছে অন্তিমটো দিনৰ প্ৰচাৰসূচীৰ বিষয়ে সবিশেষ আপোনাৰ পৰা জানিব বিচাৰে নিশ্চয়কৈ জয়ন্ত দ্বিতীয় পৰ্যায়ৰ আজি অন্তিমটো দিন প্ৰচাৰৰ আৰু বিয়লি পাঁচ বজাত আচলতে প্ৰচাৰ সামৰিব লাগিব আৰু তাৰ বাবে এতিয়া তুংগত উঠিছে প্ৰচাৰৰ যিসমূহ দল সেই দলসমূহ এতিয়া নিৰ্বাচনী প্ৰচাৰত তুংগত ৰাখিছে আজি লাহৰিঘাটত আচলতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই প্ৰচাৰ চলাব ঠিক একেদৰে মন্ত্ৰী পীযুষ হাজৰিকাৰ মৰিগাঁৱৰ বিভিন্ন ঠাইত আচলতে প্ৰচাৰ চলাব আৰু মই এতিয়া উপস্থিত আছোঁ মৰিগাঁও সমষ্টিৰ দণ্ডুৱাত আৰু দণ্ডুৱাত আচলতে এইখন খেলপথাৰতে মন্ত্ৰী পীযু হাজৰিকাই প্ৰচাৰ চলাব আৰু ইয়াত প্ৰস্তুতি সম্পন্ন কৰি তুলিছে বিজেপি দলে কিয়নো ইয়াতে হেলিপেডৰ ব্যৱস্থা কৰিবলগীয়া হৈছে ইয়াত হেলিকপ্তাৰ অৱৰ্তন কৰিব আৰু হেলিকপ্তাৰ লৈ ইয়াত এনেদৰে প্ৰচাৰ চলাব মন্ত্ৰী পীযু হাজৰিকাই সমান্তৰালকৈ আচলতে লাহৰি ঘাটত এতিয়া সন্তেক পিছতে আচলতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা উপস্থিত হ'ব উপস্থিত হৈ আচলতে প্ৰচাৰ চলাব পৰৱৰ্তী সময়ত আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক পোনপটীয়াকৈ সেইসমূহ দৃশ্য দেখাম কিন্তু এতিয়া আমি উপস্থিত আছোঁ মৰিগাঁও সমষ্টিৰ যি দণ্ডুৱাই দণ্ডুৱাত আচলতে পীযুষ হাজৰিকাৰ দুই বজাত যি প্ৰচাৰ সভা এই প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব ঠিক তেনেদৰে গোটেই জিলাখনত আচলতে আজি বিভিন্ন ঠাইত এ আই ডি এফে হওক বিজেপিয়ে হওক বা কংগ্ৰেছৰ বিভিন্ন সভা সমিতি আছে আজি পাঁচটা বজাত কিয়নো এই যি প্ৰচাৰ সেই প্ৰচাৰ সমাপ্ত কৰিব লাগিব সেইবাবে আচলতে আজি এই পাঁচ বজালৈকে যি যিসমূহ দল এই দলসমূহ আচলতে সক্ৰিয় হৈ উঠিছে প্ৰচাৰৰ ক্ষেত্ৰত আৰু আমি এক কথাত ক'ব লাগিব আচলতে যি বিজেপি দল বিজেপি দলে আচলতে নগাঁও সমষ্টিত প্ৰচাৰ এই প্ৰচাৰ ব্যাপক হাৰত কৰাৰ দৃষ্টিগোচৰ হৈছে কিয়নো বাকী যিসমূহ দল সেই দলসমূহৰ তুলনাত কিন্তু বিজেপি দলে আচলতে যি প্ৰচাৰ সেই প্ৰচাৰ তুংগত ৰাখিছে আজি এইবাবে আচলতে মৰিগাঁও জিলালৈ দুজনকৈ মন্ত্ৰী মুখ্যমন্ত্ৰী আৰু যি পীযু হাজৰিকা পীযু হাজৰিকা নিজা জিলা গৃহ জিলা গৃহ জিলাত আচলতে কেইবাখনো সাতখনতকৈ অধিক আচলতে সভা অনুষ্ঠিত কৰিব আৰু উপস্থিত থাকিব ঠিক তেনেদৰে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সন্তেক পিছতে লাহৰি গাঁৱত আচলতে যি সভাত সেই সভাত অৱতন কৰিব হেলিকপ্টাৰ আমি যি খবৰ আমাৰ হাতত আছে ইতিমধ্যে খানাপাৰাত আচলতে তেখেতৰ হেলিকপ্টাৰ সাজু হৈ উঠিছে আৰু এনেদৰে আচলতে আজি অন্তিমটো দিনৰ প্ৰচাৰত ভাগ ল'ব অসমৰ ৰথী মহাৰথী আচলতে যিসকল ধন্যবাদ পৱন আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এনেদৰে প্ৰচাৰ সভাৰ বাবে প্ৰস্তুতি তুংগত মন্ত্ৰী পীযুষ হাজৰিকা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা মুঠৰ ওপৰত সৰ্বশক্তি প্ৰয়োগ কৰিছে বিজেপিয়ে নগাঁও সমষ্টিৰ বাবে একেদৰে এ আই ডি এফ প্ৰধান বদৰুদ্দিন আজমলে চলাব প্ৰচাৰ একেদৰে কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ হৈ গৌৰৱ গগৈয়ে প্ৰচাৰ চলাব অখিল গগৈয়ে প্ৰচাৰ চলাইছে নগাঁৱত লুৰিণজ্যোতি গগৈয়ে প্ৰচাৰ চলাইছে নগাঁৱত ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সন্মান স্ট্রং মানে মাইথান স্টিল আজি মোর দরে গল্প আজি পাঁচটাকৈ কাৰ্যসূচী আছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পাঁচখনকৈ প্ৰচাৰ সভাত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে দ্বিতীয় পৰ্যায়ৰ অন্তিমটো দিনৰ প্ৰচাৰ অভিযানত ৰণদংকা বজাব দলগাঁৱলৈ ইতিমধ্যে খানাপুৰাৰ পৰা ৰাওনা হৈছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ইয়াত দলগাঁৱৰ পৰা আমি আগবঢ়াইছোঁ পোনপটীয়া সম্প্ৰচাৰ দলগাঁৱত জনসভা সম্বোধন কৰিছে মুখ্যমন্ত্ৰীয়ে আজি আমাৰ নিৰ্বাচনী প্ৰচাৰৰ শেষ দিন দলগাঁৱত আছোঁ দলগাঁৱৰ পৰা লাহৰি ঘাট যাম লাহৰি ঘাটৰ পৰা মাজবাট যাম মাজবাটৰ পৰা বেজেৰালৈকে আহিম আৰু বেজেৰাৰ পৰা কমলপুৰত অৰ্থাৎ পাঁচখন ৰাজহুৱা সভাৰে আজি আমাৰ দিনটোৰ প্ৰচাৰ কাৰ্যসূচী আমি সামৰণি মাৰিম বাবা আই বাবা কোনোবাই বহিছে বহিছে বহা নাই কথা পাতি থাকিব নালাগে ঠিক আছে এই তই তি কথা শুন নে নুশুন তই তি কথা শুন হয়নে নহয় হুলস্থূতটো মই যোৱাৰ পিছতো কৰিব পাৰিবি গতিকে কথাটো শুনি থাক ঠিক আছে নহ'লে বাৰে বাৰে মোৰ মাতটো ভাঙি যায় আকৌ নতুনকৈ আৰম্ভ কৰিব লাগে তেতিয়ালৈকে মোৰ টাইমে গুচি যাব পোন্ধৰ মিনিটে মই ইয়াত আছোঁ হ'ব অঁ যোৱাকালি মই মঙলদৈ এই বাবা এই ভলেণ্টিয়াৰ হেৰি বাবা এই ল'ৰাটোত বাবা চা যা মই তই মনে মনে থাকচোন মনে মনে থাকিব হ'ব তই যোৱাকালিও মই মঙলদৈ চিপাজাৰ তামোলপুৰকে ধৰি প্ৰায় দৰং ওদালগুৰি সমষ্টিত তিনিখন ৰাজহুৱা সভা সম্বোধন কৰিছিলোঁ ৰাইজৰ যি উৎসাহ আৰু ৰাইজৰ যি উদ্দীপনা আজিও ৰাতিপুৱা চাৰে ন বজাতেই দলগাঁৱত ইমান মানুহৰ সমাৱেশ মই এটা কথা ক'ব পাৰোঁ যে দিলীপ শইকীয়া চাৰি লাখ ভোটৰ দৰং ওদালগুৰিৰ পৰা বিজয়ী হ'ব শ্ৰদ্ধা ৰাইজ আপোনালোকে জানে আপোনালোকে জানে যে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হ'ব নৰেন্দ্ৰ মোদী কোন দলৰ বিজেপি ছপুৰত মুখ্যমন্ত্ৰী কোন আছে মামা আছে ঠিক আছে আৰু যেতিয়ালৈকে আমি আছো আৰু পঞ্চাছ বছৰ অসমত কংগ্ৰেছ চৰকাৰ নহয় এইটো লিখি ল'ব আৰু বি পি এফৰ চৰকাৰ অসমত হ'ব পাৰে নেকি কেতিয়াবা নাঙল পাৰ্টীৰ চৰকাৰ হ'ব পাৰে নেকি